কি অপকাত আপনি আইছিল ইয়া মো প্ৰভু যীশু আছে তুমি নাম লৈ থাকিলে তুমি এনি টাইম নাম লৈ থাকা
এতিয়া তোমাক যিমান মানে আঁকিলেও মানে ডক্টৰে কয় হেৰি দৰৱ দিলেও তুমি বাচি থাকিবা এতিয়া বুলি মই মানে তাক সদায় মানে ফোনত কৈ থাকোঁ সেইকাৰণে বাচি আহিছে এতিয়া কেইবাবাৰ চেকআপত গৈছে একেই মানে ভিতৰত মানে ইমান প্ৰব্লেম নাই এতিয়া ভালে জীয়াই আছে প্ৰভু যিশু নামত ইয়ালে নহাকে তেওঁ মই ক'লোঁ মই মোৰ পৰা কিতাপ দিলোঁ কিতাপ কিনি দিলোঁ কিতাপ কেইবাখনো মানে পঢ়ি থাকিলে তেওঁ আৰু লঘন প্ৰাৰ্থনা দি থাকিবলৈ ক'লোঁ এনি টাইম ভগৱানৰ যিশু প্ৰভু নাম লগাই থাকিবলৈ ক'লোঁ ছোৱালীজনীকো কৈ থাকোঁ তেওঁ নাম লৈ থাকে আৰু তেওঁ এনি টাইম মানে পোহৰটো দি থাকোঁ গাড়ীত গৈ চব কিতাপে চিতাপে পঢ়িবিলাক গীত গানবিলাকো গাই থাকে সেইকাৰণে তেওঁ বাচি আহিলে তেওঁ এনি টাইম এতিয়াও নামেই লৈ আছে এতিয়া সুস্থ বুলিয়ে ক'ব পাৰি মই কিন্তু এই হেৰিয়ত যাওঁতে যে গুৱাহাটীলৈ যাওঁতে দি বগোৱাত মোক এনেকুৱা মানে এগৰাকী মানুহ আহি এই যিশু প্ৰভু কিতাপ দিছিলেহি তাৰ সেই কিতাপখিনি আমি মুম্বাইলৈ যাওঁতে নহয় এনেকৈ অতো যাওঁতে কোনোবাই লৈ ল'লে ক'বই নাজানে অসুস্থ অৱস্থাত গৈছোঁ ন সেইটো কাৰণে আৰু মোৰ মানুহজনো অসুখীয়া হৈ আছে তেওঁ চুগাৰৰ হেৰি সকলো লৈ তাৰমানে এইটো মই সেইকাৰণেই আহিছোঁ আজি ইয়াৰ নমস্কাৰ।